Relax. Hey, like asal bostu te aibo nai. ফ্রাইডে আৰু মই গুৱাহাটীত আহিছোঁ এটা নতুন শ্বুটিঙৰ কাৰণে আহিবলগা ৱেব সিরিজ এখনৰ কাৰণে যোৱাকালিতে ইয়াতে আহিছিলোঁ আজি ৰাতিপুৱা 7টা বজাৰ পৰা আমাৰ গোটেইখিনি আৰম্ভ হৈ গৈছে মোৰ পিছপিনে গোটেই টিমটো আছে অকণমান ভাবিলোঁ যিহেতু ওলাই আহিছোঁ শ্বুটিঙত ব্লগ এটা কৰি সকলোকে দেখুৱাই দিম আৰু কি হয়নো শ্বুটিং হয় সকলোখিনি আপোনালোকক জনাম ব্লগ তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ কিন্তু এইটো পিন্ধিলে দৰং কলেজৰ ড্ৰেছ টাইপ নহয় কিন্তু এইটো পিন্ধিব নোৱাৰিম ন ভিডিও কি মিলা আছে এডজাস্ট কৰি যাই বস্তু কলেজ ড্রেস নিছনা লাগিব ক্যা দাম দাম না এয়া বুলেট চলুৱাৰ প্ৰেক্টিছ চলি আছে ৰাতি পাই ৰাতি পাই আপোনা গাইকৰ মুভমেন্ট ভাস্কৰা তুমি মহা না তুমি নো ভাস্কৰা বন্ধ আপুনি কইলে কাটিব পাটো तो आमी प्रथमते आमाक ड्रप कराइ दिले जिजन लराय आनिसिल तेउ आमाक नमाय मेकअप आर्टिस्टक आनिबो गल आरो आमी बेलेगटा लोकेशनत गय आसु ताते गुटेखिनि हबो आरो मोर लगत आसे मरिबा आरो मुनमी आमी तिनि जनिये हाय बर्तमान आरो बाकी लराबुर आगत गय आसे साइ थाखौ भिदिअ दु उनिय फोटो लै रखन हां नै हाय गाम फोटो भाला प्राइम लेन्स है हाय नै थैंक यू আৰু কিছু সময়ৰ পিছত মুহূৰ্ত আৰম্ভ হ'ব সেই গতিকে গোটেইবিলাকে আমি এনেকুৱাকৈ লগ হৈছোঁ আৰু মুহূৰ্তৰ পিছতে মেকআপ ষ্টাৰ্ট হৈ গ'ল যাৰ যাৰ শ্বট আছে তেওঁলোকে মেকআপ লৈ আছে ডাইৰেক্টৰে বুজাই আছে স্ক্ৰিপ্টটো Action! Shooting of the Evilak Solid Armane, Ahiate, Saloon. বাৰটা বাজিল শ্বট দিব পোৱাই নাই মেকআপ লৈ বহি আছো আৰু এটাৰ অৱস্থা দেখাই আছো মেকআপ লৈ হৈ আছে সাই বাবা মন্দিৰৰ ভিতৰত আৰু ইয়াতে বাহিৰত আমাৰ শ্বট চলি আছে বেলেগৰ শ্বট চলি আছে সেই গতিকে মই অকণমান ভিতৰত সোমাইছোঁ আৰু আপোনালোককো ভাবিছোঁ সাই বাবাৰ মন্দিৰটো দেখুৱাই দিওঁ আর্টিস্ট ও ভিডিও
এতিয়া বলক তললৈ যাও, তাত শ্যুটিং চলি আছে। সেন্সুর কৰি ভালে পলাইছে ন, এইকেইটাই অপহরণ চপহরণ সব কৰি সেন্সুর কৰি যিয়ে নহওক মানুহকেইটাতো এটাই মানে কেনচেল হল নেকি, কেনচেল হল অকণমান ফ্ৰেছ হ'লোঁ। এতিয়া আমি লাঞ্চ কৰিম, গোটেইকেইটা আহিলোঁ, বলক গোটেইকেইটাকে দেখুৱাই দিওঁ এবাৰ। আমি এতিয়া খাবলৈ আহিছোঁ, বাম্পাৰ ভোক লাগিছে, যি পাওঁ তাকে খাম। শ্বুটিং চলি আছে, আউটডোৰ হৈ গ'ল ন, আমি দুটা হিলাই দিছোঁ, আউটডোৰ হৈ গ'ল আৰু ইনডোৰ বাকী আছে। এতিয়া বিৰাট ভোক লাগিছে, একদম পেটত মানে এলাৰ্ম দি আছে। আমি এতিয়া খাব ওলাইছো দেই, আমাৰ লাঞ্চ ব্ৰেক আছে, তাৰপিছত আকৌ আমি শ্বুটিং কৰিম। এতিয়া এয়া আমাৰ ছোৱালী মেকআপ লৈ আছে, ফাইনেলি তাই শ্বট পালে। অঁ এক্সেক্টলি, এয়া আমাৰ বা বৰ ধুনীয়া মেকআপ কৰে, এবাৰ চাই দিয়া। তাই বেচেৰি দিনটো কষ্ট কৰি আছে, তাই ইউটিউবটোৰ কাৰণে অকণমান দি দিওঁ। ঘূৰোৱা আছে অমুক তমুক তমুক চাইছা, এইফালেও চোৱা, হৈছে দেখোন ন, হৈছে হৈছে হৈছে।
যোৱাকালি মোৰ ব্লগটোৰ সামৰণি কৰা নহ'ল কাৰণ ৰাতি 12টা বাজি গ'ল শ্বট দিয়াৰ পিছত। সেই গতিকে সিমানখিনি আৰু মনটো নাথাকিলে ভিডিঅ'টো শেষ কৰিবৰ কাৰণে, গতিকে আজিয়ে মই শেষ কৰিলোঁ। এতিয়া পিছদিনাখন ৰাতিপুৱা মই গুৱাহাটীৰ পৰা ঘৰলৈ যাব ওলাইছোঁ। গতিকে আপোনালোকে যদি চাই ভাল পালে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।